দুর্গা পূজাৰ পূৰ্বে চাহ শ্ৰমিকসকলক 20% বোনাছ মোকলাই দিয়াৰ দাবী জনালে আশা নেতা দেবেন ওৰাঙে। দুৰ্গা পূজা উপলক্ষে চাহ বাগিচাৰ শ্ৰমিকসকলে যি বোনাছ লাভ কৰে সেই বোনাছ পূজাৰ 20 দিন পূৰ্বে দিবলৈ বাগিচা কৰ্তৃপক্ষক আজি মৰাণত আহ্বান জনালে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক দেবেন ওৰাঙে। শ্ৰমিকসকলকো শান্তি শৃংখলা বজাই ৰাখিবলৈ আহ্বান জনালে নেতাগৰাকীয়ে। আগন্তুক যি দুৰ্গা উৎসৱ মাত্ৰ একমাহমান বাকী আছে আৰু আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থা হৈ সকলো বাগিচা কৰ্তৃপক্ষক সকলো বাগিচা মালিকক বিনম্ৰ আহ্বান জনাব বিচাৰোঁ যে তেওঁলোকে দুৰ্গা উৎসৱৰ কমচে কম 20 দিনৰ আগত তেওঁলোকে চাহ শ্ৰমিকসকলক বোনাছ দি প্ৰদান কৰিবলগীয়া আছে 20%, সেয়া প্ৰদান কৰক। কাৰণ আমি বহুত দিনৰ পৰা দেখি আহিছোঁ বা আগতেও দেখি আহিছোঁ এই বোনাছৰ সময়তে বাগিচা অঞ্চলত অপ্ৰীতিকৰ ঘটনাসমূহ ঘটিব পায় আৰু তেওঁলোকে বহুত শ্বৰ্ট টাইমত মানে 10 দিন থাকে বা 8 দিন থাকে সেই সময়ত বোনাছটো দি দিয়ে। বহুত খেলিমেলি হয় কাৰণ চাহ শ্ৰমিকৰাইজ একেবাৰে তেওঁলোকৰ অৱস্থা নহয়, সেই বোনাছৰ আশাতে তেওঁলোকে বজাৰ সমাৰ কৰে বা কৰি আহিছে। গতিকে সোনকালে যদি বোনাছটো দি দিয়ে তবেহে তেওঁলোকে বজাৰ সমাৰ কৰিব পাৰিব। গতিকে আমি বাগিচা কৰ্তৃপক্ষক আহ্বান জনাইছোঁ অতি শীঘ্ৰে তেওঁলোকে 20% বোনাছ দি দিবলগীয়া আছে, সেইটো প্ৰদান কৰক। আৰু শ্ৰমিক ৰাইজকো আমি আহ্বান জনাইছোঁ তেওঁলোকে শান্তি সম্প্ৰীতিটো বজাই ৰাখিব লাগে। কিবা যদি অসুবিধা হৈছে অসম চাহ মজদুৰ সংঘ, তেওঁলোকৰ শ্ৰমিক ইউনিয়ন আছে বা আমাৰ ছাত্ৰ সংগঠনসমূহ আছে, তেওঁলোকৰ লগত যোগাযোগ কৰক। কিবা যে এনেকুৱা সমস্যা হ'লে আমি এই ক্ষেত্ৰত পদক্ষেপ